সোঁৱৰণিৰ এখিলা পাত শীতৰ বৰষুণ জাকৰ দৰে পাহৰ যোৱাৰ কথা আছিল তোমাক আৰু মই তোমাক পাহৰিব নোৱাৰিলো এৰি আহিব নোৱাৰিলো তোমাৰ অভিমানী চহৰৰ অভিমানী প্ৰিয়া তুমি বুলি ডায়েৰীৰ প্ৰতিখিলা পৃষ্ঠাত তোমাৰ নাম লিখিছিল চহৰৰ প্ৰতিখন দেৱালে দেৱালে তোমাৰ ছবি আঁকিছিল আজি সোঁৱৰণি হৈ ৰল তোমাৰ হাঁহি মোৰ সপোন সোঁৱৰণি নদীৰ ঘোলা পানীত উপঙি ৰল বেদনা গধুৰ টুকুৰা টুকুৰ কবিতাবোৰ চিনি পাইছানে আমাক একবিংশ শতিকাৰ আজি আমি গাঁৱৰ চহা কবি চহা প্ৰেমী আমি জানো চিনি পাওঁ নাঙৰৰ শিৰলুত গাভৰুৰ শুই উঠা পথাৰখনৰ ৰহস্য বুজি পাওঁ পৰিশ্ৰান্ত কৃষকৰ প্ৰতিটো পাল ঘামৰ মূল্য নকলেও হ'ব দিয়া এদিন তুমি মোৰ আছিল ফাগুন ফাগুন উতলা সুৰেৰে হৃদয়ত পলাশ ফুলাইছিল নদীখন তোমাৰ আছিল চৰাইজাক তোমাৰ আছিল আকাশখন তোমাৰ আছিল বৰষুণ জাকো তোমাৰেই আছিল মাথো মোৰ আছিল নিশা নীৰৱ নিস্তব্ধতা আৰু তোমাৰ মনতাৰ ভাষাবোৰ তথাপি তুমি মোৰ আছিলা তোমাক ভাল পাওঁ বাবে উপহাৰ দিছিলো মোৰ সুখৰ নিজৰ ভাল পাওঁ তোমাক বহু আজিও লিখা আছে তোমাৰ প্ৰিয় ৰঙৰ চিয়াহীৰে কেঁচা মঙহ কাটি মোৰ দেহত তোমাৰ অভিমান চহৰৰ কত হাৰি যাম কত লুকুৱাবা তোমাৰ দুষ্ট চকুৰ চাৱনী সজল দুঠৰ গোলাপ ৰঙীন হাঁহি ভাল পাওঁ তোমাক বহুত বহুত